দুখ লাগিছে আৰু আটাইতকৈ ডাঙৰ কথা মানে যিটো অভিনয় জগতৰ যিকেইজন মানুহ আছিলে সঁচা অৰ্থত অভিনয় কৰা আৰু তাক অন্তত সঁচাকৈ ভাল পোৱা অভিনয় ভাল পোৱা এজন ল'ৰা মানে নোহোৱা হৈ গ'ল বৰ দুখ লাগিছে কিবা বাৰু কেইবাখনো ছবিত পাইছোঁ মই বিশেষকৈ মুনীন বৰুৱাৰ ছবিকেইখনত নায়কত যিটো ৰোল কৰিছিলে মানে সেইটো ৰোল সেইটো চৰিত্ৰ কৰা ইমান সাধাৰণ কথা নহয় মানে চবেই ধেমেলীয়া চৰিত্ৰ বুলি ভাবি আছিলে কিন্তু তাৰ মাজত যিখিনি দুখ প্ৰকাশ কৰিছে নহয় গা শিয়ৰি উঠে এতিয়াও মানে বৰ সাংঘাতিক এতিয়া মানে কিবা চৰিত্ৰৰ অভিনয় কৰিবলৈ মানুহ বিচাৰিলে এতিয়া ক'ব লাগিব যে এজনে আছিলে তেওঁ আৰু নাই সঁচাকৈ বৰ দুখ লগা মানে এটাই আৰু আশা কৰিম তেখেতৰ আত্মাই শান্তি লাভ কৰক সেয়ে কামনা কৰিলোঁ মই আমাৰ পৰিয়ালৰ প্ৰতিটো সমবেদনা আছেই বমভোলা এজন মানুহ যি হয়তো পৰিয়ালৰ কাৰণে তেনেকৈ চিন্তাও নকৰিলে নাজানো কি কথা কি বতৰা বহুত দূৰত আছে কিন্তু সেই অভিনয় বুলি ক'লে সকলো পাহৰি গৈছিলে আৰু এনেকুৱা কথা কৈছিলে যে মানে শুনিবলৈ হাঁহি উঠা কিন্তু বৰ সাংঘাতিক এটা দুখ আছে তাত কৈছিলে যে মোৰ দেউতা যেতিয়া ঢুকাই যাব মই মাটি বিয়াৰী বিক্ৰী কৰি এখন ভাল চিনেমা বনাম মানে এনেকুৱা ধৰণৰ সেই এই কৃষ্টিটি সংস্কৃতিক ভাল পোৱা এনেকুৱা এজন ল'ৰা আৰু যি হক কথাত স্পষ্টবাদী এজন অভিনেতা আছিলে অভিনেতা নহয় এজন মানুহ আছিলে স্পষ্টবাদী এজন মানুহ যিকোনো পৰিস্থিতিত সত্যটো সি সদায় স্বীকাৰ কৰি সত্যৰ পক্ষত থিয় দিছিলে ভগৱানে তেওঁ শান্তি দিয়ক সেই কামনা কৰিলোঁ।